হেল্ল' গাইজ, আজি হৈছে 21 জুন আৰু ইণ্টাৰনেশ্যনেল য়োগা দিৱস আজি। গতিকে সকলোৱে জানে আজি, আৰু সকলোৱে হয়তো য়োগা কৰিছে আৰু পুৰা পষ্ট দি পেলাই হয়তো ফেচবুকে হোৱাটছএপে ষ্টেটাছ ফালি আছে। গতিকে আজি অলপ মানে সদায় কৰা এজন ল'ৰাৰ ওচৰত গৈ আছোঁ, মানে ভাইটি এটাৰ ওচৰত গৈ আছোঁ। সেই ভাইটিটোৱে আগতে এবাৰ আমাৰ কলেজৰ ফেচাৰ্ছত কৰিছিলে, চ' তেতিয়া চিনাকি আছিলে। চ' তাৰ প্ৰতিভা চাব নাই কি নেক্সট লেভেল প্ৰতিভা। কিন্তু আজি লকডাউন দি আছে যদি অকলে গৈ পেলাই বেয়া লাগিব। আৰু এই টিকটকাৰবিলাকে যে এনেকৈ যেন কৰে, এনেকৈ যেন চুটকি মাৰি দিয়ে, যে এনেকৈ চোলাটো সলনি হৈ যায়, তেনেকৈ আজি চুটকি মাৰি দি পেলাই এটা পিছত লৈ আনো। ৰ'ব, নাই অহা, আহি গ'ল পুৰা। এই মাস্ক লগাই দিছে, ময়ো মাস্কখন লগাই লওঁ আৰু গৈ থাকোঁ। আৰু সকলোৱে হয়তো আজি য়োগা কৰিছে, গতিকে য়োগাখন কৰি থাকিব, কৰিলে ভাল, কাৰণ য়োগা কৰিব লাগে আৰু স্বাস্থ্যৰ কাৰণে ভাল। মানে আপোনালোকৰ ফিজিকেল এক্সাৰচাইজ আৰু মেণ্টেল এক্সাৰচাইজো হৈ যায়। গতিকে আপোনালোকে ফিজিকেলি আৰু মেণ্টেলি যদি মানে সুস্থ হৈ থাকিব, সবল হৈ থাকিব বিচাৰিছে, তেনেহ'লে য়োগা কৰি থাকিব, সদায় কৰিব, নিয়মীয়াভাৱে কৰিব। আজি অকল এটা ফেচবুক বা হোৱাটছএপৰ পোষ্ট দিবৰ কাৰণে নহয়। গতিকে লগ পাম এতিয়া মটৰ ব্লগিং ব'লক আৰম্ভ কৰোঁ চুটকি মাৰি। ৰাস্তা চব এইবিলাকৰ চুটকি মাৰি পেলাই পাৰ হ'ব নোৱাৰি দেই। চুটকি মাৰি চলিব, এইবিলাক ভালকৈ চলাব লাগিব, খান চুটকি মাৰি পেলাই পেলাই পৰি যাব লাগিব। যিকি নহওক, এটা আকৌ চুটকি মাৰি পেলাই একেবাৰে এই ৰাস্তাটো পাৰ হৈ লওক, কাৰণ এই ৰাস্তাটো অকণমান বেয়া, গৰম মানে কমলাৰ যোৱা ৰাস্তাত। চ' এই ৰাস্তাটো অলপ বেয়া হৈ আছে। এইটো ৰাস্তা চুটকি মাৰিটো মই ড্ৰাইভাৰটো চলাই গ'লোঁ, কিন্তু এইটো নগ'লে। চব কি লোকেশ্যন বঢ়িয়া লাগিছে জেগাটো, চব এখন নদী নেজানো বাৰু, নামটো শুনিব লাগিব, ৰাজাকে শুনিব নামটো কি পুৰা মজা লাগিছে। তো মোৰ ভাগৰ চুটকিয়েটো আহি পেলাইতো এইকণ জেগাই পোৱাই দিলেহি, মানে নামকাটনি গাঁৱৰ ওচৰত পোৱাই দিলেহি, কিবা শিৱ মন্দিৰ এটা আছে, গতিকে এইখিনি পোৱাই দিলেহি। কিন্তু ইয়াৰ পিছত মোৰ ভাগৰ চুটকিয়ে কাম কৰা নাই, কাৰণ এতিয়াৰ পৰা GPS প্ৰয়োজন হ'ব। আৰু ৰাজাক এটা ফোন কৰি লওঁ, ফোন কৰি পেলাই তাক সুধি লওঁ যে ঘৰটো কোনখিনিত হয়, তেতিয়া ভাল হ'ব তেওঁলোকৰ ঘৰত যাবলৈ, কাৰণ এইপিনেও এটা ৰাস্তা, এইপিনেও এটা গৈছে, আৰু এটা ৰাস্তা এইফালেও গৈছে। গতিকে কোনটো ৰাস্তাত যাম কনফিউজ লাগিছে, গতিকে এটা কল কৰি লওঁ। হেল্ল' ৰাজা, তোমালোকৰ ঘৰটো কোনখিনিনো? এই মন্দিৰ এটা যে আছে, মন্দিৰটোৰ পৰা কোনফালে যায়? এইখিনি যে নামকাটনি গাঁৱৰ ওচৰত মন্দিৰ এটা যে আছে, এই পকা ৰাস্তাত দি ন? পাই গ'লো সেই ৰাজাৰ ঘৰ, আৰু ৰাজাই পুৰা আঁতৰিবলৈ ৰৈ আছে। আঁতৰা নাই তো, ৱেলকাম জনাবলৈ ৰৈ আছে বোলে ৰাজা। গ'লো সেই আমি ৰাজাৰ ঘৰত, আৰু ৰাজাই আজি কেনেকুৱা ব্যস্ততা, কেনেকুৱা আজি পুৰা চাগে ৱেবিনাৰ চেবিনাৰ আছে ন, জইন কৰিবলগীয়া আছে। চব কেতিয়াবা শিকি আছা তুমি? 2014 চনৰ মানে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া মানে প্ৰথম হেৰি কৰিছিল তেতিয়াৰ পৰা ন। বঢ়িয়া। আজি এতিয়া মানে পুৰা পকাত কৰিম বুলি কৈছে সি য়োগাখন, কিন্তু মই পকাত কৰাটো যেন মানে ভাল পোৱা নাছিলোঁ, কাৰণ দুখ চুখ পাই যাব পাৰে, চব মাটিত কৈছিলোঁ। চ' সি কৈছে পকাতে কৰি দেখুৱাম, কাৰণ ইয়াৰ এক্সপিৰিয়েঞ্চ হৈ গ'ল, প্ৰায় 7-8 বছৰ য়োগাখন কৰিলে। গতিকে এতিয়া পুৰা এক্সপিৰিয়েঞ্চ আছে তাৰ হাতত, গতিকে সি য'ত ত'ত কৰি দিব পাৰে, কিন্তু আপোনালোকে য'ত ত'ত কৰি দিব পাৰো য়োগা। গতিকে ৰাজা অলপ কৰি দেখুৱা তুমি য়োগা। চ' ৰাজা পূৰা মানে প্ৰিপেৰেশ্যন কৰিছে, মানে প্ৰথমতে অকণমান এক্সাৰচাইজ কৰি লৈছে, কিন্তু ৰাজাই যিখিনি কৰিব গৈ আছে সেইখিনি যেতিয়া আপোনালোকে ঘৰত কৰি নাচায়। চ' ৰাজাই এতিয়া পূৰা ষ্টাৰ্ট কৰি দিছে। চব আচৰিত।
ৰাজা এটা কাম কৰা তুমি এতিয়া মানে সকলোৱে কৰিব পৰা মানে চবেই যাতে কোনোবা সৰু ল'ৰা ছোৱালী চাই থাকিব পাৰে ন ভিডিঅ'টো চবেই কৰিব পৰা এটা মানে একদম চিম্পুল আসন দেখুৱাই নিয়ে মানে সৰুৰ পৰা ডাঙৰ চবেই কৰিব পাৰে ময়ো কৰিব পাৰিছোঁ দেই সুখাসন বুলি কয় দেই এইটো চবেই কৰিব পাৰে ঠিক আছে ডেকা বুঢ়া চব হয় এটা ভৰি উঠাব লাগে আৰু এটা ভৰি তলত দিব লাগে মানে দুইটা ভৰি উঠাব লাগে দুইটা ভৰি উঠালে পদ্মাসন হৈ যাব এনেকৈ কৰিলে পদ্মাসন হৈ যাব মানে এটা ভৰি উঠাব লাগে এটা ভৰি ওপৰত তাৰপৰা এইটো ধ্যান মুদ্ৰা দিব লাগে আৰু উশাহটো ল'ব লাগে আৰু এৰিব লাগে মানে সেইটো চিম্পুল কিমান মান টাইম আপোনাৰ কথা যিমান সময় কৰে 1 মিনিট 2 মিনিট মৰ্ণিং কৰিলে ভাল ভাল এটা একদম মেইন ইণ্টাৰেষ্টিং পইণ্ট এটা কৈছোঁ শুনক ৰাজাৰ গুৰু কোন জানে ৰাজাৰ গুৰু কোন কৈছে পাপা নিজৰ দেউতাক ৰাজাৰ গুৰু গতিকে গুৰুবিহীন ছাত্ৰ কেতিয়াও নহয় গতিকে ৰাজাৰ গুৰু যিহেতু তেওঁৰ দেউতাক গতিকে দেউতাকো আছে দেউতাকো এটা চিনাকি কৰি দিছোঁ ৰ'ব তো ৰাজাৰ গুৰু হৈছে ৰাজাৰ নিজৰ পিতৃ গতিকে আপুনি ক'ব শিকিলে মই আমাৰ মাজুলী জিলা পতঞ্জলি যোগ কমিটিৰ তেতিয়া আমাৰ ৰোহিত বৰুৱা ছাৰ স্বৰ্গীয় তেখেত এতিয়া স্বৰ্গীয় হ'ল তেখেতে আমাৰ মাজুলীত এই যোগৰ শিক্ষাটো প্ৰচাৰ কৰিছিল 2015 চনত আমি তেখেতৰ পৰা শিকিছিলোঁ তাৰপিছত 2016 চনত যেতিয়া আমাৰ নতুন বিজেপি চৰকাৰ আমাৰ হৈছিল তেতিয়া আমাৰ ইয়াতে যোগ দিৱস প্ৰথম আমাৰ মাজুলীত পাতিছিলে আমি তাত অংশগ্ৰহণ কৰিছিলোঁ আৰু তেতিয়াৰ পৰা সেই যোগ দিৱসৰ পৰা আমি অনুপ্ৰাণিত হৈ তেতিয়াৰ পৰা এই যুগটো আমি অব্যাহত ৰাখিছোঁ আৰু সেই অনুসৰি তাহাঁতকো শিকাই আছোঁ মই নিজেও কৰোঁ সিহঁতকো শিকাই আছোঁ তো আপোনালোকেতো ৰাজাৰ ভাগৰ যিখিনি মানে প্ৰতিভা আছিলে দেখিলে লগতে ভণ্টি ভাগৰ প্ৰতিভা বহুত আছে ন ভণ্টিতকৈ আগত কোনে শিকিছে মানে ৰাজাই প্ৰথম শিকা নাই ভণ্টিয়ে প্ৰথম শিকা দুইটাই একেলগে শিকা ন আৰু ভণ্টি এতিয়া কৰি দেখুৱাব ন যোৱা তো ভণ্টি এতিয়া কৰি দেখুৱাব আপোনালোকে পুৰা চাব ৰাজাই পুৰা মজাকে আজি যোগাসন কৰি দেখুৱালে আজি যোগ দিৱসত আপোনালোকে হয়তো সকলোৱে নিজৰ নিজৰ ঘৰটো কৰিছে হ'লেও এপাক হ'লেও গতিকে সদায় মৰ্ণিং আপোনালোকে কৰিব যিটো চিম্পুল য়োগা দেখুৱাইছিলে ৰাজাই গতিকে সেইটো সদায় কৰি চাব চ' তাত বহুত বেনিফিট আছে ন য়োগা গ্ৰহণ কৰা চ' এতিয়া ৰাজাহঁতক এৰিব লাগিব আৰু ৰাজাই যিমান কৰে ন ৰাজাৰ ভণ্টিয়েও সিমান কৰে ৰাজাৰ দেউতাকেও সিমান কৰে মানে ঘৰখনৰ সকলোৱে কৰে মাকেও অলপ কৰে ন চ' ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে ৰাজাৰ কাৰণে এটা লাইক কৰি থৈ যাব কাৰণ ৰাজা ইমানখিনি কষ্ট কৰিছে আৰু ৰাজা যেতিয়া আৰু অলপ আগবাঢ়ি যাব পাৰে তাৰে কামনা কৰিলোঁ আৰু ভিডিঅ'টো সমাপ্ত কৰিছোঁ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা জেগাত টিল দেন টাটা বাই বাই